বাঘৰ নেগুৰৰে কাণ খজুৱাই বিপদত পৰিছে এজন প্ৰাক্তন কাউন্সিলৰ জিলা মুখ্য কাৰ্যবাহী বিষয়াক ধনদাবী কৰি গ্ৰেপ্তাৰ হল এজন প্ৰাক্তন কাউন্সিলৰ এটকা দুটকা নহয় 15 লাখ টকা দাবী কৰি ব্লেকমেইল কৰিছিল মানকাছৰৰ টুমনি গাঁও পঞ্চায়তৰ প্ৰাক্তন কাউন্সিলৰ জাহাঙ্গীৰ হুছেইন আহমেদ কাম দিয়াৰ নামত ধন লোৱা ব্লেকমেইল কৰি ধন দাবী কৰা এইবোৰ জাহাঙ্গীৰ হুছেইন আহমেদৰ কাৰণে সাধাৰণ কথা বহুতকে লুটি অৱশেষত মাথা মাৰিছিল জিলা কাৰ্যবাহী বিষয়াক কিন্তু সফল নহল আৰক্ষীক গোচৰ দিয়াৰ পিছতেই গুৱাহাটীৰ হাতীগাঁৱত লুকাই থকা অৱস্থাত জাহাঙ্গীৰ হুছেইন আহমেদক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে প্ৰাক্তন কাউন্সিলৰ জাহাঙ্গীৰৰ বিৰুদ্ধে এয়াই নহয় আগতেও আছে বহু অভিযোগ খাৰুৱা বন্ধা আৰক্ষীৰ জিম্মাত থকা জাহাঙ্গীৰ হুছেইন আহমেদক সোধা পোছা চলাই আছে ইফালে মুখ্য কাৰ্যবাহী বিষয়াজনে প্ৰকাশ কৰা নাই কিয় কি কাৰণত জাহাঙ্গীৰে ব্লেকমেইল কৰিছিল মানকাছাৰ পৰা শ্বাহজাহান আলীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট